হয়, তিওয়াসকলৰ প্ৰধান কৃষিকেন্দ্ৰিক উৎসৱ সগ্ৰাখাম আৰু প্ৰতি বছৰৰ দৰে এইবাৰো জাগীৰোডৰ ডাবৰ ঘাটত এই সগ্ৰাখামৰ আয়োজন কৰা হৈছে। আৰু বিশেষকৈ মদাৰ আৰু শিমলু ফুলাৰ সময়তে এই যি সগ্ৰাখাম উৎসৱ, কৃষিকেন্দ্ৰিক উৎসৱ, এই উৎসৱ পালন কৰা হয় আৰু এইবেলিও তাৰ ব্যতিক্ৰম হোৱা নাই। জাগীৰোডৰ ডাবৰ ঘাটত এনেধৰণে দেখা গৈছে সগ্ৰাখাম যি কৃষিকেন্দ্ৰিক উৎসৱ, এই উৎসৱ এনেধৰণে পালন কৰা হৈছে। আৰু উৎসৱৰ তিনিদিনীয়াকৈ যিহেতু এই সগ্ৰাখাম উৎসৱ তেওঁলোকে পালন কৰে, এই উৎসৱৰ আজি সামৰণি আৰু সামৰণি দিনা এনেধৰণে দেখা গৈছে যে গাঁৱৰ যি বয়োজ্যেষ্ঠ লোকসকলৰ চোতালত এনেধৰণে তেওঁলোকে বিভিন্ন নৃত্য, তেওঁলোকৰ যি পৰম্পৰাগত নৃত্য, সেই নৃত্যসমূহ প্ৰদৰ্শন কৰা পৰিলক্ষিত হয়। আৰু এগৰাকী স্থানীয় যুৱক আছে, আমি তেওঁৰ পৰা কিছু এই সগ্ৰাখামৰ বিষয়ে কিছু কথা জানিম। এই সগ্ৰাখাম আচলতে তিৱাসকলৰ কৃষিকেন্দ্ৰিক উৎসৱ কেনেধৰণে পালন কৰা হয়? সগ্ৰাখামটো আমি বিশেষকৈ ফাগুন চ'ত মাহত যেতিয়া মদাৰ ফুল ফুলাৰ লগে লগে, বিশেষকৈ মদাৰ ফুল ফুলাৰ লগে লগে আমি বিভিন্ন আমাৰ বিনু অঞ্চলত পোন প্ৰথমে মানে সগ্ৰাখাম আয়োজন কৰা হয়। যেনে মেঘালয় ডিব্ৰু জিলাত বসবাস কৰা নব্বৈ বিনু, কাৰ্বি ৱেষ্ট কাৰ্বিলত বসবাস কৰা আমচাই মাৰজং আৰু তাৰপিছত আমজং অঞ্চলত, এইবিলাক বিনু অঞ্চলত পোন প্ৰথমে সগ্ৰা আয়োজন কৰা হয়। তাৰ পাছতহে আমি উত্তৰ পূৰ্বাঞ্চল যিকোনো ঠাইত বসবাস কৰা তিৱা জনগোষ্ঠীয়ে সগ্ৰা আয়োজন কৰা হয়। আৰু সগ্ৰা আয়োজন মানে সগ্ৰা আয়োজন নকৰালৈকে আমি তিৱা সমাজে তামোল মানে কোমলীয়া তামোল খাব নোৱাৰিম। কিন্তু এই সগ্ৰা উৎসৱ যে ফাগুন মাহত ফাগুন শৰ্মাত যেতিয়া নেকি তামোল মানে পুৰুত হৈ যায়, বিজ্ঞানসন্মতভাৱে চিন্তা কৰিলে আমি দেখিব পাৰিম যে কোমলীয়া তামোল খালে মানে সকলোৱে ফাটে। কিন্তু আমাৰ অতীতৰ পৰা পূৰ্বপুৰুষে আমাক চিন্তা কৰি তেওঁলোকে কৈ ৰাখিছে যে মানে জনবিশ্বাস যে সগ্ৰা উৎসৱ নোযোৱালৈকে যেতিয়া তামোল খালে আমাৰ অট ফাটে। এই দুটা আমাৰ মানে সগ্ৰা উৎসৱৰ এটা বিজ্ঞানসন্মতভাৱে চিন্তা চৰ্চা কৰা। আৰু তাৰপাছত জোনবিল মেলাৰ লগত এই সগ্ৰা উৎসৱটো মানে বিশেষ সম্পৰ্ক আছে। এই জোনবিল মেলাৰ পৰা যিটো আমি কেঁচা মাছ মানে মানে যিটো বৈয়াম অঞ্চলৰ পৰা আমি পাহাৰীয়া অঞ্চল বা ডাঠিকৰ অঞ্চল আমি কিয়নো নিজৰ ঘৰত চিৰা বা মাছটো পাওঁ, কিন্তু আমি মানে জুনমিল মেলা ভুবা ৰজাৰ ঐতিহাসিক জুনমিল মেলাৰ পৰা এইটোৰ কাৰণে মাছ কেঁচা মাছ আনো। কেঁচা মাছ জুনমিল ৰজাৰ মেলাৰ পৰা যিটো কেঁচা মাছ আনি কিনে ফালি ৰখায়, মানে এই ফালি ৰখাৰ পাছত যিটো মাছৰ চেনা হয়, সেই মাছৰ চেনাটি আমি তিৱাসকলৰ দেৱ দেৱী দেৱতা বিভিন্ন ধৰণৰ তিৱাসকল বহু ধৰণৰ দেৱতা দেৱ দেৱী আছে আৰু যিসকলৰ মৃত্যু ব্যক্তি আমি সেইসকলে সেৱা শুশ্ৰূষা কৰোঁ। আৰু মানে এই সগ্ৰাখামত আমি কোনো বলি বিধান দিয়া নহয়। নিশ্চয় দেখা গৈছে যে যি তিৱাসকলৰ যি পৰম্পৰাগত যি উৎসৱ সগ্ৰাখাম, আৰু এই সগ্ৰাখাম এনেধৰণে প্ৰতি বছৰে আয়োজন কৰা হয়। আৰু এইবেলিও যি জাগীৰোডৰ যি ডাবৰ ঘাট, সেই ডাবৰ ঘাটত এনেধৰণে পৰম্পৰাগত যি ৰীতি নীতি আছে, সেই ৰীতি নীতি অনুযায়ী এনেধৰণে সগ্ৰাখাম উৎসৱ পালন কৰা হৈছে। আৰু এই সগ্ৰাখামৰ সৈতে আচলতে যি জোনবিল মেলা, সেই জোনবিল মেলাৰ যি সম্পৰ্ক আছে, আমি সদৌতে ছাত্ৰ সন্থাৰ বিষয়ববীয়া সকলো আছে, আমি তেওঁলোকৰ পৰা কিছু কথা জানিম। আচলতে দেখা যায় যে তিৱাসকলৰ বিভিন্ন পৰম্পৰা যি আছে তেওঁ লাহে লাহে নাইকিয়া হ'বলৈ ধৰিছে। তাৰপিছতো এনেধৰণে দেখা গৈছে প্ৰতি বছৰে এই ডাবৰ ঘাটত এই সগ্ৰাখাম উৎসৱ আয়োজন কৰা হয়। কি এটা তিৱাসকলৰ নিজা ৰীতি নীতি আছে, সাজপাৰ আছে, ভাষা কলা সংস্কৃতি আছে। আৰু ডাবৰ ঘাটত যিহেতু তিৱা এটা প্ৰভাৱ আছে, ইয়াত তিৱা জনগোষ্ঠীয় যিহেতুকে ইয়াত ভাষা কলা সংস্কৃতি জড়িত হৈ আছে, তাৰ লগে লগে কঠীয়াতলী অঞ্চলত তিৱাৰ যি সগ্ৰাখাম অনুষ্ঠিত কৰে, ইয়াত এই প্ৰতি বছৰে অনুষ্ঠিত কৰে আমাৰ ডাবৰ ঘাটত। আৰু এই সগ্ৰাখামৰ জৰিয়তে ইয়াৰ পাছতেই যিহেতুকে মদাৰ ফুল আৰু শিমলু ফুল ফুলাৰ লগে লগে যেনেধৰণে মিচিংসকলৰ যি আলি আই লিগাং অনুষ্ঠিত হয়, আৰু আমাৰ তিৱাসকলৰ যি খেতি পথাৰৰ লগত জড়িত, গতিকে যি খেতি আৰম্ভ কৰাৰ আগে আগে এই পূজা আৰম্ভ উৎসৱ আৰম্ভ কৰা হয় আৰু ইয়াৰ পাছতে খেতি বাতিত খেতি কামত নিয়োজিত হয়। তাৰ লগে আমি এটা তিৱাজন ৰাইজক এটা অনুৰোধ জনাব বিচাৰিম যে বিভিন্ন অঞ্চলত সিঁচৰিত হৈ থকা তিৱাসকলে যাতে আমাৰ যি পৰম্পৰাগত যি ৰীতি নীতি আছে, উৎসৱ পাৰ্বণ আছে, এইসমূহ যাতে আমি ধৰি ৰাখিব পাৰোঁ অনাগত দিনত, তাৰ প্ৰতি মই আহ্বান জনাম। নিশ্চয়কৈ এয়া হৈছে কৃষিকেন্দ্ৰিক উৎসৱ সগ্ৰাখাম। আৰু এই সগ্ৰাখাম অনুষ্ঠিত কৰাৰ পিছতহে আচলতে তিৱাসকলে নিজ নিজ কৃষিকৰ্মত তেওঁলোক নিয়োজিত হয়। আৰু এনেধৰণে প্ৰতি বছৰৰ দৰে এইবাৰো দেখা গৈছে জাগীৰোডৰ ডাবৰ ঘাটত এই যে সগ্ৰাখামৰ আয়োজন কৰা হৈছে।